Hello guys, kare ase aji apunolok balemu second part to dekhoy asu ji hokole first part to swar asil takhe thokol babe ta recap didisu eta khole jam aji ami aji balemu jam balemu ami urang hoy mas batere balemilo agbarisilu ke paharor majote korbat na korbat balemu humay ase aro ki duniya jaga balemur hoy na balemu এই ফলে আছে বাকি কেমন আহিগল বর্তমান আৰু এতিয়া আমি আগুৱাই গৈ আছো ৰিকেপৰ পিছতে আপোনালোকক কওঁ যে আগৰ পাৰ্টত আমি বালেমুৰ জিখিনি ঠাই ফুটেজত দেখুৱাব নোৱাৰিলো সেইখিনিকে দেখুৱাম আমি উভতি আহোঁতে পলাশবস্তি গাঁৱত অবিনাশৰ মোমায়েকৰ ঘৰত আহাৰ গ্ৰহণ কৰিছিলোঁ তাৰে কিছুমান ফুটেজ আপোনালোকক আজি দেখুৱাবলৈ চেষ্টা কৰিম এইখিনিতে মই আপোনালোকক আৰু এটা কথা কৈ থওঁ আমি মাছবাদ হৈ বালেমু আগবাঢ়োঁতে আমাক মামায়ে বাটটো আগবঢ়াই দিছিল যিটো আপোনালোকক মই কৈছিলোঁ তেনেহ'লে আহক বালেমুত আমাৰ যি ফুটেজ আগৰ ভিডিঅ'টোত ৰৈ গৈছিল তাকেই চাওঁগৈ এইখিনি ফুটেজ আমি এৰি থৈ গৈছিলোঁ ইয়াত কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে এইফালে এইফালে গোটেইখিনি কনষ্ট্ৰাকশ্যনৰ কাম আৰু সেইফালে নদীখন আছে এখন নদী আমি পাইছিলোঁ এই পিকনিক প্লেচটোৰ পৰা শিকিবলগীয়া এটা কথা আছে ইয়াত প্লাষ্টিকৰ বটল বা প্লাষ্টিকৰ অন্যান্য সামগ্ৰী আমি পৰি থকা দেখিবলৈ পোৱা নাছিলোঁ এইবোৰ কথা প্ৰতিটো পিকনিক প্লেচলৈ যোৱাসকলৰ লগতে ইয়াৰ যিখিনি স্থানীয় বাসিন্দা আছে তেওঁলোকে জনাটো খুবেই প্ৰয়োজন ডেষ্টিনেশ্যন আমি পাই গ'লোহি আৰু এইখন পুৰা একদম নদী আৰু এইফালে গোটেইখিনি এক চক্ৰমৰে দেখাই দিছোঁ আপোনালোকক খুব বঢ়িয়া এটা প্লেচ হয় আমি আমাৰ মেইন ডেষ্টিনেশ্যন পাই গ'লোঁ ইয়াৰ পিছফালে আহি আছে তেওঁলোক দুজন সুশান্ত আৰু দীপকমন আৰু আমি এইখিনি বালেমুৰ পিকনিক প্লেচ আপোনালোকেও আহিব পাৰে এইবাৰ আমি বেছি পিকনিক পাৰ্টি দেখা নাছিলোঁ কৰোণাৰ কাৰণে সম্ভৱ বেছি আমি দেখা পোৱা নাছিলোঁ আমি ধুনীয়া হোটেল এখন আহিছোঁ হোটেল মানে ৰেষ্টুৰেণ্ট হ'ব এইকেইটা বহিছে গোটেইকেইটাই চাহ খাবলৈ আহিছোঁ এয়া সুশান্ত পৰিছিলে কি আনিছা লগত এইবিলাক আপুনি আনিছে অঁ মই আনিছিলোঁ নেকি অঁ এতিয়া কি খাবা কি চাহ চাহ ন অঁ তোমাৰ বাটত গোটেই ইমান খুৱাই আনিলোঁ পেট ভৰা নাই তালৈকে আহিছোঁ অঁ এই তিনিটা ৰাহু ই মেইন ই মেইন মই আজি নাখাওঁ আটাইতকৈ কম খাওঁ এনেকৈ কৈছোঁ আমি সকলোৱে ভোকত আছোঁ আৰু কিবা অলপ আমি জকছৰ পাৰ্ট আছিল আমাৰ সেইটো আমি এতিয়া খাবলৈ আহিছোঁ কিবা অলপ ভোক চোক লাগিছে চাহ তাহ কিবা অলপ খাই ল'ম তাৰপিছত আমি এই অবিনাশৰ মামাহঁতৰ ঘৰলৈ যাম আৰু তাতে আমি আহাৰ গ্ৰহণ কৰি ইয়াৰ পৰা ওলাম আৰু বাটে বাটে যিবোৰ দৃশ্য দেখিছোঁ আপোনালোকে দেখিছেই তাহলে শেষ হ'বলৈ হ'ব আৰু অলপ পিছত অলপমান সময় থাকক এতিয়া আহি আমাৰ লোকেল জেগা পাইছোঁহি মানে মাছবাট আৰু অসমত সোমাইছেহি আৰু আমি এতিয়া পলাশবস্তি গাঁও ন পলাশবস্তি গাঁও গাঁওখনৰ অকণমান দৃশ্য এনে ভিউ চাবলৈ দেখাইছোঁ
আছো দেখা নাই এতে ল ঘরটো আমি বর্তমান পলাশ বস্তি গাঁত উপস্থিত হলো পুরা বাকি আমি ইমান দূর পাইছো আপনি কিন্তু অল্প কয়ে দিয়ক নাই আজি ভাল লাগিল আটাইকে লগ পালো এনেকৈ ফুৰি পাহাৰৰ পৰা ঘূৰি আহিল আহি আমাৰ মাজবাট ওদালগুৰি জিলাৰ মাজবাট অঞ্চলত তেওঁলোকে প্ৰৱেশ কৰিছে পলাশ বস্তি গাঁও গতিকে এইখিনি ভিতৰুৱা ঠাই ইয়াৰ পৰা 52 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ 7 কিলোমিটাৰ দূৰ ওদালগুৰি BTAD এলেকা এইটো 5-9 শেৰপাং সমষ্টি পৰে এয়া আমি মামাৰ ঘৰত মাছ ভাতত মাছ ভাতেৰে এসাঁজ আজি আঞ্জা ভাত আটাইবোৰ যিবোৰ যোগাৰ কৰিছিলে বাইদেউ কৰিছিলে মোৰ নাম দীপালী দত্তা মই আহিছোঁ আৰু আপোনালোক আমাৰ ঘৰলৈকে অহাৰ কাৰণে অতিশয় আনন্দিত হৈছোঁ ল'ৰালৈকে ভালকৈ খুৱাব পৰা নাই তথাপিও আপোনালোকে যে এইখন এই অঞ্চলটো ভাল পাইছে সেইকাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আমি পলাশবস্তি গাঁওখনৰ বিষয়ে পিছলৈ নিশ্চয় দেখুৱাম এই গাঁওখনৰ বিষয়ে বহুখিনি চাবলগীয়া আৰু জানিবলগীয়া কথা আছে কিন্তু এইবাৰৰ যাত্ৰাত আমাৰ সময় নহ'লগৈ গাঁওখন দেখুৱাৰ গাঁওখনত থকা সুন্দৰ দৃশ্যৰ লগতে টুৰিষ্টৰ আকৰ্ষণীয় প্লেচবোৰ আপোনালোকক দেখুৱাম পিছলৈ তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ পুনৰ লগ ধৰিম নতুন ভিডিঅ'লৈ তেতিয়ালৈ সকলোকে বিদায়